ইতিমধ্যে এইটো চফা কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু সকলো অঞ্চললৈ আমি এই লিখিত যিটো ৰূপ আমি লিখিত যিটো নিয়মাৱলী আমি প্ৰেৰণ কৰিম যাতে সকলোৱে এই নিয়মাৱলী সহজে উপলব্ধ হয় আৰু আমি এইটো পকেট চাইজত বনাইছোঁ যাতে সকলোৱে সহজে লয় লয় ল'ব পাৰে লয় ফুৰিব লাগে তো ইয়াত আমি এটা লক্ষ্য কৰিছোঁ যে এই আখ্যানটোক সময়ৰ লগে লগে এই আখ্যানটো আমিচিংসকলে পাহৰি পেলাইছে আৰু বিভিন্ন অঞ্চলত বিভিন্ন মতেৰে আলি আই লৃগাং উদযাপন কৰাৰ ফলত আলি আই লৃগাঙৰ যিটো মূল যিটো গুৰুত্ব সেই গুৰুত্ব নাইকিয়া হৈ পৰিল আৰু এটা সময়ত গৈ আলি আই ৰেগাং মাটিৰ পৰা মঞ্চলৈ আমি পোৱা দেখিবলৈ পাইছোঁ যিটো লিগত বুলি কোৱা হয় সেই লিগ্গডটো মূল পৰম্পৰা যিটো লিক্গত সেই লিগ্গডৰ তাৎপৰ্য ম্লান কৰি মঞ্চৰ যিবিলাক কাৰ্যসূচী যেনে মুকলি সভা বা সাংস্কৃতিক সন্ধিয়াই গুৰুত্ব লাভ কৰিলে আৰু এই গুৰুত্ব লাভ কৰাৰ পাছতেই আলি আই লৃগাঙৰ যিটো আধ্যাত্মিক যিটো গুৰুত্ব ম্লান হৈ পৰিল আৰু মূল উদ্দেশ্য উদ্দেশ্যৰ পৰা মিচিংসকল আঁতৰি আহিল কিন্তু আমি ক'ব বিচাৰোঁ আলি আই লৃগাং এক উৎসৱ নহয় এইটো এটা আধ্যাত্মিক পৰম্পৰা আলি আই লেগাং কেতিয়া কৰিছিল ক'ত কৰিছিল কিয় কৰিছিল সেই সম্পৰ্কে মিচিংসকলে পিছলৈ সময়ৰ অতিবাহিত হোৱাৰ লগে লগে পাহৰি পেলাইছিল আৰু এৰাই চলি কেৱল এটা সাংস্কৃতিক উৎসৱ হিচাপে ৰূপান্তৰ কৰিলে গতিকে আমি এই আলি আইলেঙৰ মূল যিটো তত্ব বা গুৰাৰ্থ বা তাৎপৰ্য আমি পুনৰ প্ৰতিষ্ঠা কৰিবলৈ বাণীকেমাঙে বিভিন্ন জাতীয় সংগঠনৰ সহযোগত প্ৰচেষ্টা হাতত লৈছিল আৰু এই প্ৰচেষ্টাৰ মূৰত আমি এক নিয়মাৱলী আমি আজি উন্মোচন কৰিছোঁ প্ৰকাশ কৰিছোঁ আৰু এই নিয়মাৱলী অনুসৰি আলি আই লৃগাং উদযাপন কৰিব লাগিব